চারিদিনের অন্তত পলাতক অভিযুক্ত দীপাঙ্কর নেও আরক্ষী চালত। ইফালে পুলিবর আরক্ষী থানাত আত্মসমর্পণ অভিযুক্ত পার্থপ্রতিম শইকীয়ার, আরক্ষীর জালত আটাইকেইজন অভিযুক্ত। আরক্ষীর জেরাত অভিযুক্ত অভিযন্তা মুকুল চেতিয়ার বিস্ফোরক স্বীকারোক্তি। হানি ট্রেপিং চক্র জালত পড়ার অভিযোগ মুকুল চেতিয়ার। যোরহাটত লোমহৰ্ষক আক্ৰমণৰ ঘটনাই প্ৰতিদিনাই লৈছে নতুন মোৰ। আৰক্ষীৰ জৰাত অভিযুক্তৰ মন্তব্যই বিভ্ৰান্তিত পেলাইছে ৰাইজক। এফালে মোহন নায়কৰ অভিযোগ, চুপাৰি লগাই 15,000 টকাত প্ৰখেনজিতৰ পত্নীয়ে স্বামী হত্যা ৰচিছিল ব্লু প্ৰিণ্ট। 15,000 পয়সা দিছিল, মোক খালি পয়সা দিয়া নাই, এতিয়ালৈকে দিম বুলি কৈছিল। মোৰ মতা মানুহটোক মাৰি দিব লাগে। আনফালে সাংবাদিকৰ সন্মুখত পত্নী নিতুমণি বৰাক ক্লিন চিট দিলে স্বামী প্ৰখেনজিতে। এইটো বিশ্বাসেই নকৰোঁ, মোৰ মাইকী মানুহে যেন 15,000 টকা দিছে দি পেলাই মোক মাৰিবৰ কাৰণে, যিটো মোৰ আজিলৈকে ঘৰত কোনো কাজিয়া পচাল নাই, একো প্ৰব্লেম হোৱা নাই। মোক ইমান মই আজি অহাৰ পিছত মোৰ ট্ৰিটমেণ্টৰ কাৰণে 20,000 খৰচ কৰিছে সঞ্জীৱনী, মোৰ মাইকী মানুহে খৰচ কৰিছে, মোৰ হাততো এটকাও পইচা নাই। এইবাৰ আকৌ নিতুমণিৰ পৰকীয়া প্ৰেমিক বুলি অভিযোগ উঠা যোৰহাটৰ প্ৰভাৱশালী অভিযন্তা মুকুল চেতিয়াৰ, নিতুমণিয়ে ব্লেকমেইলিং কৰাৰ আনিলে অভিযোগ। প্ৰশ্ন উঠিছে হত্যাৰ চেষ্টা চলোৱাৰ অভিযোগ উঠা নিতুমণিৰ ইমান সহজতে স্বামীয়ে বিশ্বাসত ল'লে কেনেকৈ? কৰ্মসূত্ৰে গোৱাত থকা প্ৰখেনজিতে সমগ্ৰ ঘটনা অনুসন্ধান নকৰাকৈ মুকুল চেতিয়ালৈ কিয় তুলিলে অভিযোগৰ সাঙলি? মুকুল চেতিয়া মানে মানুহজন যিজন, তেখেতে মানে এইটো কৰিছে বুলি মই ভাবি লৈছোঁ। কোনো শত্ৰুতা নাই মোৰ, কোনো মানে তেখেতৰ লগত মোৰ একো নাই, খালি মোৰ ঘৰৰ পাৰ্মিশ্যন লৈ চিনাকি। সমগ্ৰ আক্ৰমণৰ ঘটনা আছিল নেকি পূৰ্ব পৰিকল্পিত? টকাৰ বাবে মুকুল চেতিয়াক সজোৱা হ'ল নেকি মাষ্টাৰ মাইণ্ড? যদি প্ৰকৃততে মুকুল চেতিয়াই দোষী, তেন্তে এই পৰকীয়া প্ৰেমক কিয় গাপ দিব বিচাৰিছে প্ৰখেনজিতে? এটা এটা প্ৰশ্ন এতিয়া অধিক ৰহস্যখন কৰি তুলিছে সমগ্ৰ ঘটনা। শেহতীয়া খবৰ মতে ধৃত দীপাঙ্কৰ নেওগৰে মুকুল চেতিয়াৰ আছে ঘনিষ্ঠ সম্পৰ্ক। দীপাঙ্কৰেই হত্যাৰ বাবে বন্দোবস্ত কৰি দিছিল মুকুল চেতিয়াৰে মোহন নায়কক। ইফালে অভিযুক্ত পাৰ্থপ্ৰতিম শইকীয়াৰ বিস্ফোৰক মন্তব্য, চক্ৰ বিহুত সোমোৱাৰ অভিযোগ। তোমাৰ কিমান দিনীয়া বন্ধুত্ব আছিলে তেওঁ মহিলাগৰাকী? কিমান দিনৰ বন্ধুত্ব আছিলে? কি ক'বা কি ক'বা? মোক চক্ৰ বিহুত পেলাই দিলে, অভিমন্যু তেনেকৈ মহাভাৰতত চক্ৰ বিহুত পেলাই লৈ বধ কৰিছিলে, মোকো তেনেকৈ গোটেইখিনিয়ে ধৰি লৈ। তোমাৰ নামটো কি? তোমাৰ নামটো কি? মূল দোষী কোন আছিল বুলি ভাবা? মূল দোষী এই মানুহজনী আৰু সেই চেতিয়া। হয়তো আন দুই অভিযুক্ত, এগৰাকী ডাম্পাৰ চালক দীপাঙ্কৰ নেওগ আৰু আনগৰাকী পাৰ্থপ্ৰতিম শইকীয়াক জেৰা চলালে ওলাব পাৰে নতুন তথ্য। ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা নিতুমণি বৰা, অভিযন্তা মুকুল চেতিয়া আৰু চুপাৰী কিলাৰ মোহন নায়কক প্ৰেৰণ কৰা হৈছে কেন্দ্ৰীয় কাৰাগাৰলৈ। যোৰহাটৰ পৰা উত্তম শইকীয়াৰ ৰিপৰ্ট, প্ৰাগ নিউজ।